এইটো এটা জাদুকৰী খেল। ইয়াৰ বাবে তোমাক লাগিব এটা খালী জুইশলা বাকচ, এটা বেজী আৰু দুটা 60 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ ৰঙৰ ঊল। এতিয়া জুইশলা বাকচৰ ঢাকোনখন গুচাই তাত গুলপীয়া ৰঙৰ ঊল বেজীৰে এটা কোণত সুমুৱাই আনটো কোণেৰে সুমুওৱা। তেনেকৈ সেউজীয়া ঊল আনটো মূৰত সুমুৱাই ইটো মূৰেৰে ওলোৱাই দিয়া। গুলপীয়া আৰু সেউজীয়া দুয়োটা যাতে ইটোৰ লগত সিটো ক্ৰিছ ক্ৰছ হৈ থাকে। ঊলৰ দুটা মূৰত গাঁঠি লগাই দিয়া আৰু বাকী থকা অংশ কাটি ল'বা। তাৰপিছত জুইশলাৰ ওপৰ বাকচটো সুমুৱাই দিয়া। ঊল দুডাল টানকৈ ধৰি তোমাৰ এজন বন্ধুক জুইশলাৰ বাকচটো এফালৰ পৰা লৰচৰ কৰিবলৈ দিয়া। দেখি আচৰিত হ'বা যে ঊলৰ ৰং সলনি হৈ গৈছে। গুলপীয়াৰ ঠাইত সেউজীয়া আৰু সেউজীয়াৰ ঠাইত গুলপীয়া ৰং ওলাই পৰে।